ডবকাত সুন্দরী মহিলা জনপ্রতিনিধিক অশ্লীল প্রস্তাব অভিযন্তার কার্যালয়ের ভিতরতে অভিযন্তাক প্রহার করিলে মহিলা জনপ্রতিনিধিগৰাকীয়ে আনকি এই মহিলা জনপ্রতিনিধিগৰাকীক কামৰ বিনিময়ত 5 লাখ টকা উৎকোচ বিচৰাৰ অভিযোগ উত্থাপন হৈছে এইগৰাকী অভিযন্তাৰ বিৰুদ্ধে ইতিমধ্যে 5 লাখ টকাৰ 2 লাখ টকা আদায়ো দিছে মহিলাগৰাকীয়ে তাৰ পিছতো কিন্তু কামৰ ডিমাণ্ড দিব নোৱাৰিলে এগৰাকী অভিযন্তাই আৰু তাৰ পিছতেই আৰক্ষী সঞ্চালকৰ কাষ চাপিছে মহিলা জনপ্ৰতিনিধিগৰাকী এখন সংবাদমেলৰ জৰিয়তে তেওঁ কেতবোৰ অভিযোগ উত্থাপন কৰিছে কি আছে অভিযোগসমূহত শুনি লওঁ আহক কিছুমান নিগমত উচ্চাৰিত ৰাইজৰ রাইজৰ সংস্থাপনৰ বাবে যিটো চি এম প্ৰজেক্টৰ কাম চলি আছে সেই কামৰ ওপৰত মোৰ হাজবেণ্ডৰ পৰা লৰেঞ্চ টেৰনে 5 লাখ দাবী কৰিছিল মোৰ হাজবেণ্ডে 2 লাখ টকা দিছে 3 লাখ টকা নিদিয়াত 27 ডিচেম্বৰ তাৰিখে মই ডিমাণ্ড ছেটখন লৈ আহিছিলোঁ অহাৰ পিছত তেখেতে মোৰ অশ্লীল প্ৰস্তাৱ ৰাখে আৰু কয় যে অশ্লীল প্ৰস্তাৱ সম্পৰ্ক কৰিলেহে মই সকলো আপোনালোকৰ ডিমাণ্ড ছেট খুলি দিম বুলি কৈছে মই তেতিয়া ক'লোঁ আৰু যে ডি চি ছত অৱগত মই কৰিম তাৰপিছত ডি চিয়ে কি আপোনাক বিল দিব নেকি মইহে আপোনাক বিল দিম সেই তেনেকৈ বুলি মোক ভাবুকি তেওঁ দিছে আৰু মানে এম জি এনৰেগাৰ 2টাকৈ আঁচনি চেংচনৰ বাবে উন্নয়ন খণ্ডটোৰ জুনিয়ৰ অভিযন্তা জেলাৰং টেৰাঙে টি এছ অৰ্থাৎ টেকনিকেল চেংচনৰ নামত বৰ হোৱাৰ গাঁও পঞ্চায়তৰ কাউন্সিলৰ পৰা বিচাৰিছিল 5 লাখ টকা দাবী কৰা 5 লাখৰ ভিতৰত 2 লাখ টকা হেনো আদায় দিছে কাউন্সিলৰ ফাৰহানা বেগম লস্কৰে বাকী থকা 3 লাখ টকা বিচাৰি ব্লকখনৰ আন এজন কৰ্মচাৰী হতুৱাই সঘনাই প্ৰেছাৰ দিছিল কাউন্সিলৰ গৰাকীৰ স্বামী ব্লক কৰ্মচাৰী জনৈক ইমৰানে কাউন্সিলৰ স্বামীৰ হোৱাটছএপত একাউণ্টত টকা বিচাৰি ভইচ মেছেজ দিয়াৰ লগতে বেংক একাউণ্ট নম্বৰ দি টকা বিচাৰি হেঁচা প্ৰয়োগ কৰাৰ বিস্ফোৰক অভিযোগ আনিছে এইগৰাকী মহিলা জনপ্ৰতিনিধিয়ে এজন ইমৰান আছে আমাৰ ব্লকৰ তেখেতৰ থ্ৰুদি আমাৰ ওচৰত পইচা হেৰি কৰিছে আনকি মহিলা জনপ্ৰতিনিধিগৰাকীয়ে অভিযোগ আনিছে যে অভিযন্তাগৰাকীয়ে কাম চেংচনৰ নামত অশ্লীল প্ৰস্তাৱ দিছিল মহিলা এইগৰাকী জনপ্ৰতিনিধিক মহিলাগৰাকীক কোৱা হৈছিল যে মোৰ সৈতে যদি তুমি মিটিৰালি কৰা বা মোৰ সৈতে যদি সংস্পৰ্শলৈ আহা তেতিয়াহ'লে মই অনায়াসে তোমাক সেই কামবোৰ দিব পাৰোঁ অশ্লীল প্ৰস্তাৱ নাকচ কৰি অভিযন্তাগৰাকীক মহিলাগৰাকীয়ে ব্লকৰ ভিতৰত হেঁচা ঠেলাও কৰিছিল ব্লক চেয়াৰমেন আৰু খণ্ড উন্নয়ন বিষয়াক অৱগত কৰাৰ পিছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে বৰ্তমান উপায়হীন হৈ মহিলা জনপ্ৰতিনিধিগৰাকীয়ে আৰক্ষী সঞ্চালক সমগ্ৰ ঘটনা অৱগত কৰিছে যি সময়ত উৎকোচৰ বিৰুদ্ধে ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে ইজনৰ পিছত সিজনকৈ চৰকাৰী চাকৰিয়াল ইতিমধ্যে আৰক্ষী জালত পৰিছে সেই সময়ছোৱাত এইগৰাকী অভিযন্তাৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীগৰাকীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে বা প্ৰশাসনে কি ব্যৱস্থা লয় সেয়া নিশ্চয় হ'ব লক্ষণীয়